অসমীয়া পৰিষদৰ উদ্যোগত চাহ আৰু প্ৰাক্তন চাহ জনজাতি জলা সমাজ অসম আৰু সদৌ অসম মৰিয়া সন্থাৰ সহযোগত যেতিয়া সংবাদ নে স্থান গুৱাহাটী প্ৰেছ ক্লাব দিনাংক 5/8/2021 প্ৰেছ বিবৃতিটো মই সকলোৰে জ্ঞাতাৰে পাঠ কৰিবলৈ যাইছোঁ। সাংবাদিকবৰ্গীয়া পৰিষদৰ উদ্যোগত চাহ আৰু প্ৰাক্তন চাহ জনজাতি জলা সমাজ অসম আৰু সদৌ অসম মৰিয়া সন্থাৰ সহযোগত আজি সংবাদ আয়োজন কৰা হৈছে। অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে অসমৰ ৰাজনৈতিক আৰু সামাজিক জীৱনৰ ক্ষেত্ৰত ঐতিহাসিক পদক্ষেপ হিচাপে আইন প্ৰণয়ন কৰিবলৈ গৈ অসমৰ জনসংখ্যা নিয়ন্ত্ৰণ, গুৰুসুৰক্ষা আৰু মাদ্ৰাছা শিক্ষা সম্পৰ্কত যি স্থিতি গ্ৰহণ কৰিছে সেই দিশত আমি অতিকৈ আনন্দিত। উক্ত পদক্ষেপক পুষ্প আদৰণি জনাইছোঁ। স্বাধীনতাৰ 70 বছৰ অতিবাহিত হোৱাৰ সময়লৈ অসমৰ কোনো চৰকাৰৰ কোনো এজন মাননীয় মুখ্যমন্ত্ৰীয়ে অসমৰ খিলঞ্জীয়া মুছলমানসকলৰ কাৰণে যি কাম কৰিবলৈ সাহস দেখুৱাবলৈ সক্ষম হোৱা নাছিল সেইবিলাক আজিৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ দ্বাৰা কাৰ্যক্ষম হ'বলৈ যোৱাৰ পথত আমি অতিকৈ আনন্দিত। জনসংখ্যা নিয়ন্ত্ৰণ আইনৰ জৰিয়তে জনবিস্ফোৰণ ৰোধ কৰি অসমক স্বাৱলম্বী হোৱাৰ দিশত অনাগত 100 বছৰলৈ অসমখনক সুৰক্ষিত কৰিবলৈ কৰিব বুলি আমি আশা পাই গো সুৰক্ষা আইনৰ জৰিয়তে গো মাতাক সুৰক্ষা প্ৰদান কৰি অসমৰ বিভিন্ন ধৰ্মৰ মাজত ভাতৃত্ববোধৰ এনাদৰি সুদীৰ্ঘ হ'ব বুলি আমি বিশ্বাসী। মাদ্ৰাছা শিক্ষা আইনৰ জৰিয়তে মুছলমান ধৰ্মাৱলম্বী ছাত্ৰ ছাত্ৰীসকলক সম উন্নত মানদণ্ডৰ শিক্ষাৰে শিক্ষিত কৰাৰ ক্ষেত্ৰত সম্ভৱপৰ হ'ব। অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱলৈ আমাৰ দাবী গৰীয়া উন্নয়ন পৰিষদৰ সদস্যৰ সংখ্যা বৰ্তমানৰ 21ৰ পৰা 45 জনলৈ বৃদ্ধি কৰি বাৰ্ষিক অনুদান 50 কোটি টকা ধাৰ্য কৰা। 2 নম্বৰ মৰিয়া উন্নয়ন পৰিষদৰ অধ্যক্ষ উপাধ্যক্ষ নিযুক্তি প্ৰদান কৰি বাৰ্ষিক 10 কোটি টকাৰ অনুদান ধাৰ্য কৰি কাৰ্যক্ষম কৰা। 3 নম্বৰ জলা উন্নয়ন পৰিষদৰ অধ্যক্ষ উপাধ্যক্ষ নিযুক্তি দি পূৰ্ণাংগ ৰূপ প্ৰদান কৰি বাৰ্ষিক অনুদান 10 কোটি টকা ধাৰ্য কৰা। চৰ্দাৰে আব্দুল হামিদ সভাপতি অসম মৰিয়া পৰিষদ, হাইদুল হক সম্পাদক অসম মৰিয়া পৰিষদ, মুকিবুৰ ৰহমান শ্বাহ আৰু প্ৰাক্তন শ্বাহ জনজাতি জলা সমাজ অসম, তফিকুল ইছলাম সম্পাদক সদৌ অসম মৰিয়া সন্থা। চৰ্দাৰ সাংবাদিকসকল, আজিৰ এই সংবাদমেলৰ মূলাংশ পেজ বিবৃতি মই আপোনালোকৰ জ্ঞানতে পাঠ কৰিছোঁ। ইয়াৰ মূল কথাটো এইখিনিয়ে যে বৰ্তমান অসম বিধানসভাত যি বাৰ্ষিক অধিৱেশন চলি আছে এই অধিৱেশনস্থলীত কেইটামান বিশেষ দিশত অসম চৰকাৰে গুৰুত্ব প্ৰদান কৰি আইন প্ৰণয়ন কৰিবলৈ আগবাঢ়িছে। প্ৰধানত জনসংখ্যা নিয়ন্ত্ৰণ এক বৰ্ধিত ব্যাধি হিচাপত অসমত চিহ্নিত হৈছে যাৰ ফলত অসমৰ অৰ্থনৈতিক স্থান বন্ধবলৈ গৈ আছে। সেয়েহে জনসংখ্যা নিয়ন্ত্ৰণ ৰোধ কৰি কেনেধৰণে অসমৰ অৰ্থনীতি স্থিৰ কৰি স্বাৱলম্বী হোৱাৰ দেশত অসমক সুৰক্ষিত কৰিব পাৰি, অসমত বসবাস কৰা বিভিন্ন জাতি বৰ্ণ ধৰ্মৰ মাজত শান্তি সম্প্ৰীতি সুৰক্ষিত কৰিবৰ কাৰণে গৃহ সুৰক্ষা আইনৰ যি তেখেতসকলে প্ৰণয়নৰ কাৰণে আগবাঢ়িছে, লগতে মাদ্ৰাছা শিক্ষা আইনৰ জৰিয়তে মুছলমান ধৰ্মাৱলম্বী ছাত্ৰ ছাত্ৰীসকলক ধৰ্মৰ লগত সংগতি ৰাখি গোৰামী শিক্ষা প্ৰদান কৰি মুছলমান ধৰ্মৰ ছাত্ৰ ছাত্ৰীসকলক এক নিৰ্দিষ্ট ঠেক বন্দীৰ মাজত শিক্ষা প্ৰদান কৰাৰ পৰা আঁতৰাই কেনেধৰণে সম উপযোগী শিক্ষা প্ৰদান কৰি অসমৰ মুছলমান ধৰ্মাৱলম্বী ছাত্ৰ ছাত্ৰীসকলক উন্নত শিক্ষাৰ মানদণ্ডৰে তেখেতসকলক উন্নত দিশলৈ লৈ যাব পাৰি সেই দিশত অসম চৰকাৰে তথা অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে যি আইন প্ৰণয়নৰ কাৰণে স্থিতি হাতত লৈছে তাক আমি তিনিওটা সংগঠনে অতি অন্তৰৰে তেখেতসকলক আমি আদৰণি জনাইছোঁ তথা তেখেতসকলৰ কাৰ্যকলাপ আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। চৰ্দাৰ সাংবাদিকবৰ্গ, আমাৰ মাজত উপস্থিত আছে আব্দুল হামিদ সভাপতি অসম মৰিয়া পৰিষদ, মই ফাইদুল হক সম্পাদক অসম মৰিয়া পৰিষদ, কেইমিনিটমান পিছত আমাৰ মাজত উপস্থিত হ'ব মুকিবৰ ৰহমান শ্বাহ আৰু প্ৰাক্তন শ্বাহ জনজাতি জলা সমাজৰ সাধাৰণ সম্পাদক,
আমার মধ্যে উপস্থিত আছে তফিকুল ইসলাম পদ্মসম বড়িয়া সন্ধান। এতিয়া সংবাদ মেল সম্পর্কে বক্তব্য প্রদান করবলে মই আব্দুল হামিদ সভাপতি অসম বড়িয়া পরিষদ তেখেতক আহ্বান জানাইছো। আজি এই তিনিটা তিনিটা বিষয় এই তিনিটা বিষয় হচ্ছে স্পষ্টভাবে বিষয় গতিকে আমি সংবাদ মাধ্যমের জড়িয়তে দি আমার সরকারের বিভাগীয় কর্তৃপক্ষক জানাব বিচারিছোঁ আৰু লগতে অসমৰ ৰাইজক জনাব বিচাৰিছোঁ। কাৰণ আমি আজি কেইবাদিন ধৰি এই বিষয়ৰ ওপৰত যথেষ্ট চৰ্চা চলি আছে। জনবিস্ফোৰণ, গোমাতা আৰু মাদ্ৰাছা শিক্ষা, এই মাদ্ৰাছা শিক্ষাৰ ক্ষেত্ৰত মাননীয় বৰ্তমানৰ মুখ্যমন্ত্ৰী আগতে বিত্তমন্ত্ৰী আছিলে, আগৰ চৰকাৰে সিদ্ধান্ত লৈছিলে, এইটো আমাৰ কাৰণে অতি আনন্দৰ কথা। এইকাৰণেই এই সিদ্ধান্তটো তাৰমানে আমাৰ মুছলমান সমাজৰ গুৰু মাৰি গংগাত পেলাইছে। কাৰণ আমাৰ মাদ্ৰাছা শিক্ষাৰ জৰিয়তে মুছলমানৰ কোনো ডেভেলপমেণ্ট নাই। এতিয়া আজিকালি অসমীয়া পঢ়া ওলাইছে, চব চিত্ৰ চৰ্চা অলপ আধুনিক হৈছে, গতিকে এই মাদ্ৰাছা শিক্ষাৰ জৰিয়তে আমাৰ এচাম ব্যক্তি অলপ বিপচয় পৰিচালিত কৰি আছে। গতিকে এতিয়া মৌলানাৰ দ্বাৰা কোনো এই সমাজৰ কোনো কাম নাই, কোনো কাম নাই মৌলানাৰ দ্বাৰা। অসমীয়া পুৰাণ আছে, অসমীয়া পুৰাণ চৰ্চা কৰিছিল, গতিকে এইটোত আমি যথেষ্ট আনন্দিত হৈছোঁ। এই আইনো চৰকাৰে কাৰ্যকৰী কৰিছে, এই আইনৰ বিৰুদ্ধে কিন্তু বদৰ লগে লগে কিন্তু সুপ্ৰিম কোৰ্ট হাইকোৰ্টত কেছো কৰিছে, কেছো কৰিছে। গতিকে আমি আমাৰ সংগঠনৰ ফালৰ পৰা স্থিতি স্পষ্ট এইকাৰণে কৰিছোঁ, গতিকে বদৰ আন্দোলনৰ লগত আমাৰ মতলব নাই। আমাৰ কথা হৈছে সামগ্ৰিকভাৱে মুছলমানৰ উন্নতিটো আমি বিচাৰোঁ অসমত, অসমত আমি মুছলমানৰ উন্নতিটো বিচাৰোঁ। এতিয়া ধৰক মিয়াৰ মাজত যিখিনি স্থিতি আছে বৰ্তমান আজিৰ তাৰিখত, আমাৰ অসমীয়া গৰিয়াৰ মাজত সেইখিনি ফুট নাই। আজি ইউনিভাৰ্চিটিৰ পতন, য'ত ডক্টৰেট বা ইঞ্জিনিয়াৰিং লেভেলত যিখিনি ল'ৰা ছোৱালী পঢ়ি আছে, এখন ভিতৰত 95% মিয়া ল'ৰা ছোৱালী আছে, 95%। গতিকে আজি এই কমিউনিটিটো বিগত চৰকাৰবিলাকে অকল গ্ৰুপেহে ব্যৱহাৰ কৰি আছে, তাৰ এই দুটা মানে আপোনাৰ মিয়া মানে ধৰ্মীয় শিক্ষাৰ দ্বাৰাই হওক মানে কেনেকৈ ডমিনেট কৰি এই মানুহখিনি যাতে মানে নিৰক্ষৰ হৈ থাকে, পপুলেশ্যন গ্ৰুথটো বাঢ়ি যায়, আন্ডাৰ ডেভেলপ হৈ থাকে। এইটোৱে তাৰমানে বিগত চৰকাৰৰ যিবিলাক মন্ত্ৰী এম এল এ ইউ ডি এফ হওক কংগ্ৰেছ হওক তেওঁলোকে এই নীতি আধাৰ হওক, কাৰণ আজি মাননীয় ডক্টৰ হেমন্ত বিশ্ব ডাঙৰীয়াই যিটো পদক্ষেপ লৈছে এই পদক্ষেপটো বিগত 70 বছৰ কোনো চৰকাৰে ভবাই নাছিলে। আৰু বদৰনাথ ডাঙৰীয়াৰ পেচা কি? বদৰনাথ ডাঙৰীয়াৰ পেচা হ'ল তেওঁ কোনো আপোনাৰ বৰাবৰ পাই ব্ৰহ্মপুত্ৰ ভেলী যিখিনি নিৰক্ষৰ মুছলিম মানুহ আছে, নিৰক্ষৰ মুছলিম মানুহৰ ওপৰত তেওঁ ৰাজনীতি কাম কৰে, তেওঁৰ একো নাই, তেওঁ এতিয়ালৈকে অসমৰ মুছলমানক একো কৰি দিব পৰা নাই। গতিকে তেওঁ এই আইনৰ সম্পৰ্কে হাইকোৰ্ট সুপ্ৰিম কোৰ্ট কৰিছে, আমি কিন্তু তাৰ আমাৰ ডিমণ্ড আছে। গতিকে আমি এটা কথাই স্পষ্টকৈ কৈছোঁ, দল ঘূৰিব দিনে আমি কেইজনমান ব্যক্তিয়ে এটা কথা কৈছিলোঁ, বজাৰ দল 2005 কৰা হৈছিল, আমি তাত অসমৰ গোটেই মাইনৰিটি সম্প্ৰদায়ে হাত উজান দিছিলে, ছাপোৰ্ট দিছিল, একচেপ্ট আমাৰ নেতৃত্বত আমি কৈছিলোঁ যে বদৰীনাথমৰ গণসমাৱেশে তিলনীয়া মুছলমানৰ মৃত্যুৰ ঘটনা বজাই দিলে। আজি যত্ন প্ৰমাণ প্ৰমাণ হৈছে যে এইটো আজমলৰ যিবিলাক আজি নীতি আদৰ্শ, এই নীতি আদৰ্শই আমাৰ অসমৰ মুছলিম সমাজখনক আগবঢ়াই নিয়াত কোনো কাৰণে সহায় নকৰে। এতিয়া চায়েন্স এণ্ড টেকনলজিৰ যুগ, গতিকে তেওঁ এৰে আগতে তালাক সম্পৰ্ক তেওঁ বিৰোধ কৰিছে, আমি কিন্তু তালাক সম্পৰ্কে সুপ্ৰিম কোৰ্টৰ ৰায়ত আজি প্ৰায় 2-3 বছৰ আগত যি কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত লৈছিল আমি কিন্তু সংগঠনৰ ফালৰ পৰা আদৰণি জনাইছোঁ। তালাকটো বৈধ হ'ব লাগে, তালাকটো আইনগত হ'ব লাগে, এনে যেনে তেনে এজনী মাইকীক আনি দিয়ে তালাক দিলে এই দুই তিনি বুলি ক'লে সেইটো আমি পক্ষপাতি নহয়, আইনগত তাৰমানে মেজিষ্ট্ৰেটৰ ওচৰত তেওঁ তালাক লয়। আৰু এই যি বাল্য বিবাহ বহু বিবাহ এই ক্ষেত্ৰতো আমি কঠোৰ স্থিতি চৰকাৰক আমি জনাইছোঁ যে এইটো মানে আইনটো কঠোৰ হ'ব লাগে, বাল্য বিবাহ বহু বিবাহ তেনেহে জনসংখ্যাটো নিয়ন্ত্ৰণ হ'ব। গতিকে এই ক্ষেত্ৰত পূৰ্ব চৰকাৰৰ যিবিলাক আমাৰ কংগ্ৰেছ চৰকাৰৰ যিবিলাক মন্ত্ৰী এম এল এ আছে আমি তেওঁলোকৰ হাতত তেনেধৰণৰ কোনো হেৰি দেখা নাই, মানে কিবা যদি তেওঁলোকক কৰি দিব পাৰিব ৰাইজক কোনো ফৰ্মুলা আমি দেখা নাই। সেইকাৰণে আমি বৰ্তমানৰ চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী যিকেইটা পদক্ষেপ বৰ্তমান লৈ আছে এতিয়া অফিচিয়েলি বহুত কিছুমান আপোনালোকে গম পাব ডিপাৰ্টমেণ্টেলি চব চেঞ্জ কৰি আছে, কিছুমান ডিপাৰ্টমেণ্ট একোৱেই নাই, সেইবিলাক ডিপাৰ্টমেণ্ট মানুহ বেলেগ ডিপাৰ্টমেণ্টত তেওঁ এতিয়া লগাই দিছে। গতিকে এইখিনিতে এইকাৰণে ক'ব বিচাৰিছোঁ, গতিকে আমি আমাৰ সংগঠন তিনিটা সংগঠনৰ ইয়াত আমাৰ ডিমত প্ৰায় গোমাতা ক্ষেত্ৰত চৰকাৰে আইন কৰিব, আইনটো চৰকাৰে পাৰিলে অলপ যদি শিথিলতা আনিব পাৰে তাৰ প্ৰতি আমাৰ এটা দাবী আছে, পাৰে যদি অলপ শিথিলতা কৰে কিন্তু আইনটোৰ প্ৰতি আমাৰ চাপৰ্ট আছে। শিথিলতা মানে তেওঁলোকৰ 5 কিলোমিটাৰ দৈৰ্ঘ্য হৈছে, 5 কিলোমিটাৰৰ ভিতৰত কিবা এটা কৰিব পাৰে নেকি তেওঁলোকক আমি এটা প্ৰেয়াৰ দিওঁ, যদি পাৰে কৰিলে নোৱাৰিলে এইখিনিত আমাৰ চাপৰ্ট আছে, ফুল চাপৰ্ট আছে।
তারপিছত আমার এই যে আমার গোরেগাঁও জিলা গোরেগাঁও জিলাটা আমি বিগত 2000 চনৰ পৰা লাগি মিলিলে আগৰ চৰকাৰতে হৈ গল কিন্তু আমি পপুলেশ্যন হিচাপে আমি গোরে আৰু মৰে জলা মিলি প্ৰায় 30 লাখ আমি মানুহ আছো অসম 30 লাখ তাৰে ভিতৰত উজনি অসমত 7খন জিলা মিলি গোরে মৰে জলা মিলি প্ৰায় আপোনাৰ 6-7 লাখ মানুহ উজনি অসমত আছে নামনি অসমত বাকীখিনি মানুহ আমি আছো গতি এই যে সরকার আরো একটা পদক্ষেপ লৈছে এই যে আমার হাইপার কমিটি এখন বনাইছে এই হাইপার কমিটি কাতে ক্ষেত্রত সরকারে মানে এই যে সিদ্ধান্ত লৈছে যে মানে আপনার যেহেতু জরিপ করিব তিনি মাহৰ ভিতৰত সবচেয়ে বেয়া হ'ব গতিকে তিনি মাহৰ ভিতৰত সরকারে মানে জরিপৰ ব্যৱস্থা কৰিছে জরিপ এই জরিপৰ জৰিয়তে আমাৰ মানুহখিনি মানে কম সময়ৰ ভিতৰত সরকারে ভাবে এটা মানে তথ্য সংগ্রহ তাৰমানে দৰিয়া কিমান আছে আপনার মরিয়া কিমান মানুষ আছে জোলা কিমান আছে তার উপরে দেখি দেখি কিমান আছে এই সাইডা কমিটির ক্ষেত্রে সরকারে একটা সাব কমিটি বলে দিছে আপনাদের ভেত গতিকে এই ক্ষেত্রে আমি এই একটা ভাল পদক্ষেপ বলে বিবেচনা করছো এই পর্যায়ের আগত কোন সরকারে অসমীয়া মুসলমান ফিলিপিয়া মুসলমান ক্ষেত্রে এনে ধরনের কোন সিচুয়েশন হওয়া আছে তেওঁলোকৰ আগত সরকার ধারণা আছে গোটাইবিলাক মুসলমান এটা আমরেলার তলত থাকিব লাগে আমি কিন্তু হিন্দু সংগঠন জন্ম দিয়ার পরে আমি বিরোধ করে আছি বিশেষকে মোট আমার নেতৃত্ব এই সভা সমিতি আমি মাতিছিল তাত আমি কিন্তু এই যে একমত নাছিল আমি বিরোধ করে আছি গতি সেইখানে আপনাদের আপনাদের সংবাদ কর্মীর জড়িয়ে যদি সরকার পক্ষে যাতে এই বিষয়টি জ্ঞাত হয় আর আমার রাইজে গম পায় এটি আমার সেহতভাবে আমার মজত আমার জোলা কমিউনিটির কেন্দ্রীয় নেতৃবৃন্দ আই গেছে তাকেতো এই কিন্তু এই বিয়াসার পাব আপনাদের বক্তব্য লোক তাকে চামসুল হোক জোলা কমিউনিটি করে আর তাকে জেনারেল সেক্রেটারি নতুন বর্মন তারপর দুজনে এই ক্ষেত্রে কমা লাগা আছে খবর এদিকে
কি হয় তুমি কি লাভ আছে কি হয়